কালকেতু মহারাজ আজি অতি আনন্দৰ দিন হয় মহারাজ আজি অতি আনন্দৰ দিন স্নেহৰ ভগ্নী দৈৱকীৰ শুভ পৰিণয় শেষ হৈছে মাংগলিকভাৱে অতি সুখীময় বসুদেৱৰ দৰে এজন সুপাত্ৰৰ হাতত দৈৱকীক সমৰ্পণ কৰিবলৈ পাই মই অতি সন্তোষিত কালকেতু মহারাজ বসুদেৱ দৈৱকীৰ বাবে বসুদেৱ এজন উপযুক্ত বৰ সেয়ে আজি ময়ো লভিছো আনন্দ কিন্তু কালকেতু মহারাজ একেটি কথাই মোক বাৰে বাৰে কৰিছে বিচলিত আজিহে বুজিছো মই কন্যা দান যে কিমান কঠিন পিতৃ মাতৃয়ে নিজ কন্যা সন্তানক অচিনাকি লোকৰ হাতত কিদৰে সমৰ্পণ কৰে কালকেতু মহারাজ এয়াই হৈছে জগতৰ চিৰন্তন নীতি পুত্ৰ হলে পৰৰ কইনাই গৃহ শোভা কৰে আৰু কইনা হলে গতি কৰে পৰৰ গৃহলৈ কিন্তু কালকেতু মহারাজ বুজনি নামানে মনে দৈৱকী যে মোৰ অতি আদৰৰ অতি স্নেহৰ পঠিয়াই তাইক দূৰ দূৰলৈ কিদৰে থাকো এই নগ্ন কাৰেঙত মহারাজ গুণী জ্ঞানী বিবেকী আপুনি নিজে যদি হয় শোকাটো দৈৱকী কোনে কৰিব সান্তনা সঁচা কালকেতু সঁচা বুজিও নুবুজে মোৰ অবোধ পৰাণে দৈৱকী যে প্ৰাণ মোৰ নয়নৰ মণি দৈৱকী যে মোৰ অতুল সম্পত্তি সেই দৈৱকীক বিদায় দি সুস্থ জ্ঞানে কিদৰে থাকো মই ধৰাত জীয়াই কালকেতু কিদৰে থাকো মই ধৰাত জীয়াই মহারাজ মহারাজ নহব চঞ্চল আপুনি কালকেতু শুভক্ষণ চাপিলো চৰ শেষ হ'ল দৈৱকীৰ বিবাহৰ কাৰ্য যোৱা কালকেতু সিংহদ্বাৰত সুবৰ্ণ ৰথ সাজু কৰা গ'ল আজি মই নিজেই ৰথৰ বাগজৰি ধৰি লৈ যাম দৈৱকীক পতি গৃহলৈ যোৱা কালকেতু ভাল মহারাজ